তো হেল্ল' নমস্কাৰ, মোৰ নাম বিৰাজ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আৰু এটা নতুন ভিডিঅ'ত। আজিৰ থাম্বনেইলটো দেখা পাই আপোনালোকে গম পাইছে ক'ত আহিছোঁ। এয়া আপোনালোকে মোৰ পিছফালে দেখিবলৈ পাৰিছে। আজি আমি আহিছোঁ ট্ৰেজাৰ ভিল আৰু এতিয়া বেছি একো নকৈ পেলাই ডাইৰেক্টলি আমি দেখুৱাম, আগত ভিতৰত সোমাম আৰু সি আমাক গাইড কৰিব। তাৰ নামটো কি আছিল? মৃণাল দাস। তো সি আজি আমাক গাইড কৰিব আৰু মই আজি আহিছোঁ মঞ্জুস্নাৰ লগত। তাই এতিয়া লাজত দূৰত গুচি গৈ আছিল বাৰু, একো নাই। তো আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো এয়া আমি এতিয়া সোমাই আছোঁ ভিতৰত আৰু গেটটো আপোনালোকে দেখিবলৈ পাইছে। এইবোৰ চব হৈছে হেলমেট। তো এইবোৰ চব হেলমেটেদি বনোৱা হৈছে। এইবোৰ কালেকশ্যন কৰিছে আৰু এই মিউজিয়ামটো হ'ল অকল এজন মানুহে কালেকশ্যন কৰিছে। এইবোৰ আপোনালোকে দেখিবলৈ পাইছে ৱৰ্ল্ড ৱাৰ 2ত ইউজ কৰা হেলমেট। বাৰু আজিৰ বতৰটো আপোনালোকে দেখা পাই গম পাইছে কেনেকুৱা আজি বৰষুণ আছিল। তো এতিয়া লাকিলি অকণমান ৰ'দ ওলাইছে আৰু আমি ওলাই আহিছোঁ। বহুত বৰষুণ দি আছিল, ভবা নাছিলোঁ যে আজি ওলাব পাৰিম বুলি। যি কি নহওক আজি আহিলোঁ, ভাল লাগি আছে বতৰটো আৰু চাৰিওফালে একদম এণ্টিক বস্তু গোটেইখিনি কালেকশ্যন কৰি ইয়াতে ৰখা হৈছে এটা জেগাত। তো ভাল লাগি আছে বাৰু। তো এইফালে আৰু আপোনালোকে বহুত এণ্টিক গাড়ী চাড়ী দেখা পাইছে। এইফালে বেলিনো, ভেনিউ চব এণ্টিক গাড়ীবোৰ ৰখা আছে। গজবটো বিবাদ আদমি। তো পোনপ্ৰথমে আহি পেলাই আমি প্ৰথম এইটোৱে দেখাওঁ। তো এইটো কি আছিলে? এইটো ফাৰ্ষ্ট পেট্ৰল পাম্প আছিলে, প্ৰথম আৰম্ভণিৰ পেট্ৰল পাম্প। এইটো পেট্ৰল পাম্প, হেণ্ড পাম্প আছিলে, মানে প্ৰথম নৰ্থ ইষ্টৰ নেকি? নৰ্থ ইষ্টৰ নহয়, এছিয়াৰ ভিতৰত প্ৰথম পেট্ৰল। এছিয়াৰ ভিতৰত? আমাৰ অসমতে ফাৰ্ষ্ট তেল ওলাইছিল না। আচ্ছা ডিগবৈত। এইটো তাৰে হেণ্ড পাম্প আছিলে 1901 চনত 1901। একবাৰ হেণ্ডেল মাৰিলে 5 লিটাৰ তেল লৈছিলে। 5 লিটাৰ ল'বই লাগিব, 5 লিটাৰ ল'বই লাগিব মিনিমাম। গেলেন চিষ্টেম লৈছিলে। আচ্ছা 1901। তো এয়া হৈছে এছিয়াৰ প্ৰথম পেট্ৰল পাম্প, গোটেই এছিয়াত প্ৰথম পেট্ৰল পাম্প। মই ভাবিছিলোঁ অসম বা অকল নৰ্থ ইষ্ট, সেইটো নহয়, গোটেই এছিয়াত একদম। অসমত মানে ফাৰ্ষ্ট ওলাইছিলে ডিগবৈত। তো সেয়াই আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াতে মিটাৰটো আৰু এইফালে আছিল যোনটো দি হেণ্ডেলটো মানে মাৰে। তো সেয়াই হয়। তো তুমি ইয়াতে কাম কৰা কিমান দিন হ'ল? মোৰ 4 বছৰ। 4 বছৰ হ'ল। মানে তুমি ইয়াত মই অনুষ্ঠানটো হেল্প কৰি আছোঁ দাদা। আচ্ছা। তো তুমি গোটেইখিনি মানে শিকি লৈছা আৰু ক'ত কি আছে কি নাই বুজাই যায় এনেকুৱা চাই যাওঁ, চাই পিনে শিকিছে আৰু। আচ্ছা ব'লা তেনেহ'লে আগত এইফালে আমি আহিলোঁ। ইয়াতে খুব সুন্দৰ দুটা গাড়ী ৰখা আছে। এইটো য়েল্ল'খন আছিলে ভক্সৱাগেন বিটেল মই চাইছিলোঁ। এখন জাৰ্মান দেশৰ ফাৰ্ষ্ট কাৰ আৰু ৱৰ্ল্ডৰ ভিতৰত হাইছে চেলিং। এখন গিনিছ বুকত এতিয়াও ৰেকৰ্ড আছে, কোনো ব্ৰেক কৰিব পৰা নাই। আচ্ছা ইয়াৰ 1938তে ছানৰুফ আছিলে। আচ্ছা ছানৰুফ আছে, এখন লেফ্ট চাইডে ষ্টেৰিং। 1938ত? আচ্ছা ইয়াতে আগত বিক্ৰী হয়। আচ্ছা আৰু এই মডেলটো হিটলাৰে অৰ্ডাৰ দি বনাইছিল। হিটলাৰে মানে ইনফৰ্ট কৰি এই মডেলটো বনাইছিলে। আচ্ছা আৰু ইয়াক নাম দিছিলে পিপলছ কাৰ। আচ্ছা খুব সুন্দৰ গাড়ী আপোনালোকে দেখিবলৈ পাইছে। তাৰপৰা এইখন আছিলে ভক্সৱাগেন হিপি ভেন বুলি কৈছিলে। ভক্সৱাগনৰ হেপী ভেন। আচ্ছা মানে আমেৰিকাত মানে হিপিবিলাকে ইউজ কৰিছিলে। হিপি ভেন। আচ্ছা এয়া আপোনালোকে নামটো দেখিবলৈ পাইছে। আৰু ইঞ্জিনটো পিছত, ইয়াৰ ইঞ্জিনটো পিছফালে। আচ্ছা লেফ্ট চাইডে ষ্টেৰিং। আচ্ছা এইটো লেফ্ট চাইডে ষ্টেয়াৰিং। এই বাছখন হলিডৰ বলিডৰ মুভিৰ লগত পপুলাৰ বেছিকেলি। আচ্ছা তো যেনেকৈ আমি এনে নৰ্মেলি এইটো চাইডে আমাৰ ষ্টেয়াৰিং থাকে ৰাইট চাইডে, বাট এইটো গাড়ী হৈছে লেফ্ট চাইডে। আপোনালোকে দেখিবলৈ পাইছে লেফ্ট চাইডে ষ্টেয়াৰিং। খুব এটা সুন্দৰ মানে ইউনিক হয় বস্তুটো। হিপি ভেন বুলি কয়, বহুত দীঘল একদম পিছফাললৈকে। আৰু এইটোৰ ইঞ্জিনটো হৈছে পিছফালে আছে। ইঞ্জিনটো পিছফালে নহয় জানো? এইখন আছিলে হুইলিছ জিপ আছিলে। আচ্ছা 4 হুইল জিপ। আচ্ছা এইখন ছেকেণ্ড ৱৰ্ল্ড আছিলে, ৱৰ্ল্ড ৱাৰ 2। এইটো ছেকেণ্ড ৱৰ্ল্ড ৱাৰত ইউজ হৈছিল। এখন ভাঙি থকাখন আছিলে লেণ্ড ৰ'ভাৰ। এখন মাটি তলত পুট খাই আছিলে, মাটি খান্দি কালেকশ্যন কৰিছে। আচ্ছা মাটি তলত আছিল। ইয়াৰ পিছৰ মডেলটো এখন ৰানিং আছে দাদাখন 1955 লেণ্ড ৰ'ভাৰখন ৰানিং হৈ আছে। এতিয়াও চলে? এতিয়া চলে এনেকুৱা। আচ্ছা। আৰু এই মিউজিয়ামটোৰ 20খনমান গাড়ী এতিয়া বাহিৰত আছে। আমাৰ জাগাটো সৰু কাৰণে আনিব পৰা নাই। আচ্ছা আনিব পাৰোঁ। আচ্ছা হিন্দুস্তান 14 মৰিছ অক্সফৰ্ড। আচ্ছা এতিয়া যে MG হেক্টৰ কোম্পানী যে MG হেক্টৰ এইখন অক্সফৰ্ডৰ পৰা ইম্পৰ্ট কৰিছিলে তেতিয়া। ASL লখিমপুৰ, এখন লখিমপুৰ ৰেজিষ্ট্ৰেশ্যন। আচ্ছা ASK হ'লে গুৱাহাটী হয় আমাৰ। ASD হ'লে ডিব্ৰুগড় ইউনিভাৰ্চিটি। আচ্ছা তেনেকুৱা টাইপ। হিন্দুস্তান 14। তাৰপিছত টয়োটা লেণ্ড ক্ৰুইজাৰ। আচ্ছা এখন লেণ্ড ক্ৰুইজাৰ প্ৰাইম মিনিষ্টাৰ ৰাজীৱ গান্ধীয়ে এই গাড়ীখন মিজোৰামৰ পৰা আহোঁতে নিজে চলাইছিলে, ড্ৰাইভ কৰিছিলে। এই গাড়ীখনে চলাইছে নে এই গাড়ীখনৰ মডেলখন চলাইছে? এই গাড়ীখনে চলাইছে। 1960 হয়, 2 ডোৰ হাৰ্ড টপ ফ্ৰণ্ট হুইল ড্ৰাইভ, কিং অফ অফৰোডিং বুলি কৈছিলে। আচ্ছা এখন ৰাজীৱ গান্ধী ছাৰে মানে নিজে চলাইছিলে? এইটো সোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধী আহোঁতে মিজোৰামৰ পৰা আহোঁতে নিজে ভিজিট কৰিছিলে, নিজে চলাই পিনে আহিছে। বাপৰে বঢ়িয়া। এইখন আছিলে মৰিছ উডি বুলি কৈছিলে 1958। আচ্ছা ইয়াৰ কিছুমান বস্তু কাঠৰ আছিলে, পিছত উডেন, সেইকাৰণে মৰিছ উডি বুলি কৈছিলে 1958। এখন নগাঁৱত আছিলে। জিপ আছিলে, জিপ। বাপৰে গাড়ীখন লেফ্ট চাইড ষ্টেৰিং। এখন 10 সিটাৰ। আচ্ছা 10 সিটাৰ গাড়ী। বাপৰে যিখন হলিউডৰ মুভিৰ লগত বেছিকেলি হলিউডৰ মুভিত। এইটো লেফ্ট চাইডে ষ্টেৰিং আপোনালোকে দেখিবলৈ পাইছে। এখন ফিয়েট আছে আকৌ
আচ্ছা ফিয়েট প্ৰিমিয়াৰ হয় লাষ্ট ষ্টেচন হৈ গ'ল এখন আছিলে ভক্সৱাগন ডিজেল বাছ জাৰ্মান ভক্সৱাগন ডিজেল বাছ 1970 হৈ গ'ল ডিজেল বাছ এয়া আপোনালোকে দেখিবলৈ পাইছে বহুত কিউট একদম গাড়ী এটা ৰেড কালাৰৰ ৰেনল্ট আছিল ৰেনল্টৰ কি মডেল ৰেনল্টৰ ডাষ্টাৰ কুইড এইবোৰ আহে ৰেনল্ট 4CB বুলি কৈছিল এখন আচ্ছা 4CB 1947 আচ্ছা 1947 এই মিউজিয়ামটো প্ৰথমটো কালেকশ্যন আছিল এই মিউজিয়ামৰ প্ৰথম গাড়ী এখন আচ্ছা সেইকাৰণে মাদাৰ অফ দ্য মিউজিয়াম আচ্ছা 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 বুজি পাইছোঁ ইঞ্জিনটো পিছত আছিলে আচ্ছা ইঞ্জিনটো পিছত আচ্ছা ডিকিটো আগৰ ফালে ইঞ্জিনটো পিছফালে বাপৰে দৌৰ উল্টা খুলিছিলে আগৰ পানৰ পৰা আচ্ছা আমি এনে সেইফালৰ পৰা খোলো এইটো সুইচাইড ডোৰ বুলি কৈছিলে আগত Suicide door? সুইচাইড ডোৰ উল্টা খোলা কাৰণে নাম দিছিলে এইটো আচ্ছা মানে আমি এইফালে দি খোলো আৰু আগত এখন আছিলে ফিয়েট টপলিনো এখন 2 সিটাৰ হয় দুজন বহিব পাৰে আচ্ছা এই গোটেই গাড়ীখনৰ অকল দুটা সিট আচ্ছা আপোনালোকে দেখিবলৈ পাইছে একদম সৰু গাড়ী এখন হ্যান্ডেল মাৰি ষ্টাৰ্ট কৰিছিলে আচ্ছা এইটো হ্যান্ডেল মাৰি ষ্টাৰ্টিং আচ্ছা হেণ্ডেলটো মানে এনেকৈ ঘূৰাই লিখা আছে এখন মিকি মাউস মডেল হয় লিখা আছে মিকি মাউস মডেল লিটল মাউস ৰিলেটেড টু মিকি মাউস আচ্ছা মানে মিকি মাউসক ইটালী ভাষাত টপলিনো কৈছিলে আচ্ছা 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 ইটালী ভাষাত মানে টপলিনো বুলি কৈছিল 1936 আৰু নৰ্থ ইষ্টত অনলি ওৱান গোটেই অল অভাৰ ইণ্ডিয়াত 6-7খন মানৰ ওপৰত আচ্ছা আচ্ছা এখনো আছিলে মিষ্টাৰ বিন্স কাৰ অষ্টিন মিনি কভাৰ আচ্ছা এইখনে মানে মিষ্টাৰ বিনে চলাই আৰু মানে এই ওপৰত বহি যে এনেকৈ গৈছিলে আৰু সেম মডেল হয় এখন সেম মডেলে হয় আৰু এখনো নৰ্থ ইষ্টতে অনলি ওৱান আছে নৰ্থ ইষ্টৰ অনলি ওৱান তো এয়া আপোনালোকে দেখিবলৈ পাইছে মিষ্টাৰ বিনে চলোৱা গাড়ীখন মিষ্টাৰ বিনৰ চাগে কালাৰটো সেইখন হয় গ্ৰীণ কালাৰ তো এইটো সেম মডেল হয় কিন্তু এইখন হৈছে ৰেড কালাৰৰ তো যেনেকৈ আপোনালোকে এটা চিনত দেখিছে মিষ্টাৰ বিনৰ ওপৰত সোফা লগাই একদম বহি গাড়ীখন চলায় তো সেইটোকো তেনেকৈ চলাব পৰা যাব অফক'ৰ্ছ তো বহুত সুন্দৰ গাড়ী এইখন মোৰ বহুত মানে ইণ্টাৰেষ্টিং লাগিছে পিছৰ মানুহকেইটা খালি আগেতে সোমাব লাগিব আচ্ছা তো ইয়াৰে পিছৰ মানুহকেইটা আগেদি সোমাব লাগিব আচ্ছা পিছফালে চোন দৰ্জাই নাই অঁ এক্সেক্টলি ব্লেকখন আছিলে ফৰ্ডৰ আছিলে আচ্ছা ফৰ্ডৰ ফৰ্ড প্ৰিফেক্ট বুলি কৈছিলে 1938 আচ্ছা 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 আছিলে মৰিছ মাইনৰ আছিলে ইয়াৰ কনভাৰ্টেবল আছিলে ৰুফ থকা আছিলে কনভাৰ্টেবল আচ্ছা এইটোৰ এতিয়া ৰুফটো নাই বাৰু 56 আছিলে অঁ আজি ব্ৰিটিছ কাৰ বুলি আচ্ছা আপোনালোকে দেখিবলৈ এমজি হেক্টৰ যে কোম্পানী এমজি হেক্টৰ অঁ আচ্ছা এই এমজি হেক্টৰ কোম্পানীটো আগত মৰিছ মাইনৰ আছিলে নিছে মৰিছ মৰিছ গেছ কৰিছে এমজি আচ্ছা আচ্ছা এই কোম্পানী আগত ইংলেণ্ডৰ আছিলে ইংলেণ্ডৰ এতিয়া চাইনা কিনি লৈছে আচ্ছা এতিয়া এমজি হেক্টৰ চাইনা কোম্পানী আগত মৰিছ মাইনৰ থাকোতে এতিয়া চাইনিজ হৈ গ'ল মানে আৰু স্কোডা আছিলে এখন স্কোডা স্কোডা এখন লেফ্ট সাইড ষ্টিয়াৰিং আচ্ছা লেফ্ট চাইডে ষ্টিয়াৰিং ইঞ্জিন পিছত আছে দেখক এটা আগত ডিকি ডিকিটোৱে কিমান মানে কি পানব খোলে এনেকুৱা সাইড খুলিব পিয়ানো টাইপ আচ্ছা চাইডৰ পৰা খোলে মানে আচ্ছা 1960 হৈ গ'ল ডাটছন নিছান ডেটছন এতিয়াও এটা ব্ৰেণ্ড আছে নিছানৰ নিছান আচ্ছা আচ্ছা তো সেইটোৰে ব্ৰেণ্ড তেতিয়া তো আপোনালোকে নাভাবিব যে মানে এইবোৰ গাড়ী একদম আজিকালি নতুন নতুন নামত ওলাইছে এইবোৰ চব এণ্টিক হয় চব এণ্টিক 1958ৰ মডেল যেনেকৈ আপোনালোকে দেখিবলৈ পাইছে তো ডেটছন নাম শুনিলে বহুতে ভাবে যে মানে এতিয়াৰ কিবা নতুন গাড়ী তেনেকুৱা নহয় চব এণ্টিক হয় আৰু এইফালে আৰু এজনে এণ্টিক ৰখি আছে বাৰু গজব বেজতি এখন আছে বেবি অষ্টিন 7 বুলি কৈছিলে ওকে ইয়াৰ স্পোক হুইল আছিলে এনেকুৱা স্পোক হুইল আছিল গাড়ীত স্পোক হুইল চাওক আপোনালোকে হেণ্ডেল মাৰি ষ্টাৰ্ট কৰিছিলে আগত আচ্ছা মানে হেণ্ডেলটো এনেকৈ ঘূৰাই দিয়ে নেকি আচ্ছা আমি যে এতিয়া হেৰি গাড়ীৰ যে হেণ্ডিমেন পাওঁ যে হেণ্ডিমেন একচুৱেলি আমাৰ হেণ্ডিমেন বুলি কোনো শব্দ অৰ্থ নাই আচ্ছা আমাৰ আগত ড্ৰাইভাৰৰ লগত এজন ষ্টাৰ্ট দিয়ে এক্সট্ৰা কৰাইছিলে তাক কৈছিলে হেণ্ডেলমেন হেণ্ডেলমেন এই হেণ্ডেলমেন ৱৰ্ডটো কৈ আজি হেণ্ডিমেন বুলি কয় হেণ্ডিমেন বনি কিন্তু হেণ্ডিমেন বুলি কোনো শব্দ অৰ্থ নাই একো শব্দ নাই হেণ্ডেলমেন আছিলে এক্স্যাক্টলি ঠিকে আছে আৰু এখন এই বছৰ 100 বছৰ চুইছে 100 ইয়াৰ্ছ 1922 আছিলে আচ্ছা এইটো মানে 100 ইয়াৰ্ছ হৈছে গাড়ীখনৰ আচ্ছা এখন আছিলে মাৰ্চিডিজ বেঞ্চ ওকে 20 আছিল এইটো চাও আপোনালোকে এখন আজি 4 বছৰ আগত ডিব্ৰুগড়ৰ পৰা চলাই লৈছে চলাই আনিছিলে এইবোৰ ৰানিং হয় এইবোৰ 4-5 বছৰ আগত 26 জানুৱাৰী 15 আগষ্ট ভিন্টেজ ৰেলী হয় ৰেলীবোৰ নিছিলে আগত মানে নিজে চলাই আনিছিলে আৰু এইবোৰ অলপ ঠিক ঠাক কৰি এতিয়া চলিব এইখিনিৰ পৰা এইবোৰ ৰানিং আছিলে মানে ৰিষ্ট'ৰ কৰিব লাগিব আৰু ভালকে এখন আছিলে ভক্সল আছিলে বিগ 6 লিমোজিন কাৰ এতিয়া যে লিমোজিন দীঘল যে এখন 1936 ৰ লিমোজিন ভাৰ্চন আছিলে আচ্ছা এ কাৰ উইথ পেডোমেটিক ষ্টাৰ্টিং সিস্টেম ইয়াৰ ষ্টাৰ্টিংটো হৈ দিছিলে এনেকুৱা পাম্পৰ ষ্টাৰ্ট আচ্ছা ভৰিয়ে দি বাপৰে লিমোজিন ভাৰ্চন আচ্ছা এখন আছিলে মৰিছ মাইনৰ আছিলে 1952 মাইনৰ আচ্ছা 800 সিচি আচ্ছা তাৰ আগত এই ব্লেকখন আছিলে চিট্ৰুৱেন টেক্সনৰ আছিলে এখন 1930s ত স্পৰ্টছ কাৰ আছিলে 1930s ত স্পৰ্টছ কাৰ আচ্ছা এখন প্ৰথম ফ্ৰন্ট হুইল আমি যেতিয়া ফ্ৰন্ট হুইল ড্ৰাইভ চলাওঁ ফ্ৰন্ট হুইল ড্ৰাইভ তো এই চিট্ৰুৱেন কোম্পানী 1934 তে প্ৰথম ফ্ৰন্ট হুইল ড্ৰাইভ আৰম্ভ কৰিছিলে আচ্ছা এইখন খুব ফেমাছ আছিলে স্পৰ্টছ কাৰ হিচাপে ব্যৱহাৰ কৰিছিলে এখনটো একদম চকাচক হৈ আছে একদম এখন পদ্মিনী হয় আচ্ছা আচ্ছা তাৰ আগত এইখন আছিলে ফৰ্ড ফেয়াৰলেণ্ড 500 বুলি কৈছিলে আচ্ছা এখন মাষ্টেং আছিলে মাষ্টেঙৰ প্ৰথম ভাৰ্চন আচ্ছা মাষ্টেঙৰ প্ৰথম ভাৰ্চন মানে এইটো আচ্ছা ইয়াৰ 1955 ত পাৱাৰ ষ্টিয়াৰিং আছিলে অটোমেটিক আমিতো আজি এই 5-6 বছৰ আগত পাইছো পাৱাৰ ষ্টিয়াৰিং অটোমেটিক
এতিয়া অটোমেটিক গিয়াৰ মানে 1955 হয় ডিস্ক ব্ৰেকো আছে তেতিয়া আৰু এখন V8 ইঞ্জিন 8 চিলিণ্ডাৰ 8 চিলিণ্ডাৰ ঠিকে আছে 3000 cc এখন আছিল অস্টিন আছিলে অস্টিন F40 সেকেন্ড ওয়ার্ল্ড ওয়ার তাত লিখা আছে দ্য ফার্স্ট অস্টিন কার টু বি অ্যাসেম্বলড ইন নিউজিল্যান্ড পোস্ট ওয়ার্ল্ড ওয়ার 2 ওয়ার্ল্ড ওয়ার 2 ইউজ কৰা গাড়ী 1200 cc 1200 cc 1947 ইউকে আছিলে এখন আছিলে ওল্ডছ মোবিল 1897 এখন ইণ্ডিয়াৰ প্ৰথম কাৰ আছিলে আমাৰ ইণ্ডিয়াত বনোৱা নাছিলে এখন আমাৰ ইণ্ডিয়াত কাৰ বনোৱা নাছিলে তেতিয়া তো বাহিৰৰ পৰা এই ইউএছ ৰ পৰা লৈছিলে ইউএছ ৰ পৰা এই ওল্ডছ মোবিল কোম্পানী সেম মডেল কাৰ চাৰিটা লৈছিলে কলিকতালে আচ্ছা তাৰ কেইদিনমান আছিলে এই গাড়ীখন আছিলে আমাৰ অসমত নগাঁৱত আছিলে এইটো উজাই যমুনা মুখ এইটো ৰায় বাহাদুৰ চৌধুৰী যে বিখ্যাত কবি আছিলে তেখেত তো তেখেতৰ ঘৰত এই গাড়ীখন আছিলে আৰু এই গাড়ীখন য'ত খবৰ পাইছিলে মাটিৰ তলত পকাই আছিলে মাটিৰ তলত আছিল মাটি খান্দি কেনেবা কম নাইছে খান্দি নাহিলে বনাব আমাৰ ইণ্ডিয়াত প্ৰথম কাৰ বনাইছিলে 1901 চনত 1997 তে বাহিৰৰ পৰা আছিলে তাত 3 বছৰ আগতে আচ্ছা এখন ভ্যান কাৰ আছিলে 1947 সেকেন্ড বলবো 1947 আচ্ছা এখন প্লাই মাউন্ট আছিলে 1920 জন এখন 100 বছৰ 102 বছৰ হ'ল ইয়াৰ কনভাৰ্টেবল আছিলে ৰূফ থকা আচ্ছা স্পোক হুইল আছিলে এখন হিলম্যান মিন্স আছিলে 1931 গ্ৰেট ব্ৰিটেন এখন মাসল কাৰ আছিলে আচ্ছা তাৰ আগত এখন আছিলে ট্ৰাম্পো আছিলে ট্ৰাম্প এতিয়া বাইক বনাইছে ট্ৰাম্প এক্স্যাক্টলি আচ্ছা ট্ৰাম্প হেতুৰ মানে গাড়ী হয় কাৰ আচ্ছা এখন স্ট্যান্ডার্ড 10 1906 এই ট্ৰাকখন আছিলে ওয়েপন্স কেৰিয়াৰ এখন সেকেন্ড ওয়ার্ল্ড ওয়াৰ টাইমত আচ্ছা এখন ট্ৰাক মই এতিয়া নটিস কৰিছো ইমান টাইম মই ভাবি আছিলো এইটো কিবা বনাই থৈছে এয়া হৈছে এটা ট্ৰাক এখন সেকেন্ড ওয়ার্ল্ড ওয়াৰ টাইমত যুদ্ধৰ বস্তুবোৰ কঢ়িয়াই আছিল এখন ওয়েজ এ ওয়েপন্স কেৰিয়াৰ হিচাপে ইউজ কৰিছিল ওয়েপন্স কেৰিয়াৰ এখন ফৰ্ড কোম্পানী আছিলে ফৰ্ড ফাৰ্গো বুলি কৈছিল ওকে ফৰ্ড কোম্পানী ট্ৰাক